পদূলিমুখ পালেহি হেঁপাহৰ ৰঙালী। ৰঙালীক আদৰিবলৈ সাজু এতিয়া প্ৰতিজন অসমীয়া। বিহুৰ প্ৰাক্ষণত চৰ্চিত হৈছে নলবাৰীৰ এটা ছোৱালী বিহু হুঁচৰি দল। দলটোৰ ঢুলীয়া নাচনী সকলো ছোৱালী। বিহুৰ প্ৰাক্ষণত তেওঁলোকেও আৰম্ভ কৰিছে বিহুৰ আখৰা। দলটোত আছে 17 গৰাকীকৈ যুৱতী। নলবাৰীৰ আখৰা গাঁৱৰ বন্দনা দাসৰ নেতৃত্বত আখৰা বিহু হুঁচৰি দলটোৱে যথেষ্ট চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে। আটাইকেইগৰাকী ছাত্ৰীয়ে অধ্যয়নৰ সমান্তৰালকৈ চলাই গৈছে বিহুৰ আখৰা। প্ৰতি বছৰে বিভিন্ন প্ৰান্তৰ বিহুৰ অনুষ্ঠানত বিহু পৰিৱেশন কৰি আহিছে ছোৱালী বিহুৰ এই দলটিয়ে। এইবাৰ জিলাখনৰ বিভিন্ন প্ৰান্তলৈ নিমন্ত্ৰণ লাভ কৰিছে আখৰা বিহু হুঁচৰি দলটোৱে। আমাৰ আখৰা ছোৱালী বিহু হুঁচৰি দলৰ তৰফৰ পৰা অসম ৰাইজক আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ৰঙালী বিহু উপলক্ষে আমাৰ প্ৰস্তুতি আগতকৈ দুগুণে এইবাৰ বাঢ়ি গৈছে, যিহেতু আমি যথেষ্ট সঁহাৰিও পাইছোঁ ৰাইজৰ পৰা। আৰু আমি চেষ্টা কৰি যাম সদায় আপোনালোকে আমাক সহযোগ কৰি যাব। এইখিনি আমাৰ দলত 17 গৰাকী যুৱতী আছে বৰ্তমান, গোটেইকেইজনে অধ্যয়নৰত। মই নিজে শিক্ষকতা কৰি আছো। আইডিয়াটো মানে আমি বহুত এবাৰ টিভিত দেখিলোঁ আপাৰ অসমত এটা ছোৱালী হুঁচৰি দল আছে, আমাৰ নলবাৰীৰ ফালে নাই। গতিকে আমিও অলপ মানে বিহুটো আগুৱাই নিবলৈ চেষ্টা কৰিছোঁ যাতে আমাৰো মানে নলবাৰীৰ অলপ নাম থাকক বা কিবা অলপমান এনেকুৱা সেই হওক নামনি অসমৰ। সেইখিনি সেনেকুৱাই। বিহু হুঁচৰি দলটোৰ নাম আখৰা ছোৱালী বিহু হুঁচৰি দল। গোটেইকেইজনী ছোৱালী মই আৰু বা